বন্ধুরা সকল, মই কৌশিক আৰু আপোনালোক সকলোকে আমাৰ চেনেল অসম অসমৰ আপোনালোক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। বন্ধুসকল, আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি CISF-ৰ কনষ্টেবল 787টা পোষ্ট ওলাইছে। কনষ্টেবলৰ ট্ৰেডমেন্টছ আৰু কনষ্টেবল মিলাই পেলাই ভেকেণ্ট লাষ্ট ডেট আপোনালোকৰ December 20। নেম অফ দ্য পোষ্ট কনষ্টেবল আৰু ট্ৰেডমেণ্ট, আৰু আপোনালোকৰ পোষ্ট আছে 787টো। ট্ৰেড ৱাইজ ভেকেঞ্চিজ আছে আপোনালোকৰ কনষ্টেবল কুক 304, মেলৰ বাবে আছে 247 আৰু ফিমেলৰ বাবে আছে 27টা, আৰু ESMৰ বাবে আছে 30টা, আৰু কবলাৰৰ বাবে আছে 7টা, মেলৰ বাবে আছে 5টা আৰু ফিমেলৰ বাবে আছে 1টা, আৰু ESMৰ বাবে 1টা। টেইলৰৰ বাবে আছে 27টা পোষ্ট, মেলৰ 22টা আৰু ফিমেল 22টা, আৰু ESM 3টা। বাৰ্বাৰৰ বাবে আছে 109টা, মেলৰ বাবে আছে 90টা, আৰু ফিমেলৰ বাবে আছে 92টা, আৰু ESMৰ বাবে আছে 10জন। আৰু ৱাশ্বাৰমেনৰ বাবে আছে আপোনালোকৰ 118টা, মেলৰ 95টা আছে আৰু ফিমেলৰ 11টা, আৰু ESMৰ 12টা আছে। চুইপাৰ আপোনালোকৰ আছে 99টা পোষ্ট, আৰু 199টা পোষ্ট, ছৰী, মেলৰ 161টা, ফিমেলৰ 18টা, আৰু ESMৰ 220টা। পেইণ্টাৰৰ আছে আপোনালোকৰ এটাই মেলৰ বাবে সেইটো, আৰু মেচিনৰ বাবে মানে যিসকল মিস্ত্ৰী তাৰ বাবে আছে 12টা পোষ্ট, মেলৰ 10টা আৰু ফিমেলৰ 1টা, আৰু ESMৰ 1টা। প্লাম্বাৰৰ বাবে আছে অনলি মেলৰ 4টা, মালিৰ বাবে আছে 3টা পোষ্ট অনলি মেলৰ বাবে, আৰু ৱেল্ডাৰৰ আছে 3টা পোষ্ট অনলি মেলৰ বাবে। আৰু আপোনালোকৰ পে' লেভেল হৈছে 21,000ৰ পৰা 69,000লৈকে। আৰু আমাৰ চিটিজেন হ'ব লাগিব ইণ্ডিয়ান, আৰু আমাৰ আসাম ষ্টেটে ডমিচাইল আৰু PRC নিদিয়াৰ বাবে আমাৰ কেণ্ডিডেটসকলৰ PRC নহ'লেও চলিব। আৰু কিন্তু তেওঁলোকে ডকুমেণ্টছ গোটেইখিনি ৰেচিডেণ্ট ষ্টেটাছ মানে যিখিনি হয় পাৰ্মানেণ্ট ৰেচিডেণ্টছ, তেওঁলোকৰ গোটেই ডকুমেণ্টছখিনি তেওঁলোকে ছাবমিট কৰিব লাগিব। আৰু আপোনালোকৰ এজ লিমিট আছে 18ৰ পৰা 23, যাৰ 18 বছৰৰ পৰা 23 এইজৰ ভিতৰত, আৰু যিসকলৰ 1999ত জন্ম হৈছে আৰু 2004ৰ ভিতৰত, তেওঁলোকৰ হ্যাঁ অনলি এপ্লাই কৰিব পাৰিব। আৰু তেওঁলোকৰ ৰিলেক্সেশ্যনছ আছে OBCৰ বাবে 3 years, আৰু এক্স ছাৰ্ভিচমেনৰ বাবে আছে 3 years মানে ৰিলেক্সেশ্যনছ আছে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যনছ আপোনালোকৰ লাগিব ক্লাছ 10 পাছ। যিসকলে কবলাৰ, তাৰপিছত বুথ, বাৰ্বাৰ, ট্ৰেইলাৰ, মেচিন, স্মল, পেইণ্টাৰ, প্লাম্বাৰ, ৱাশ্বাৰমেন, ৱেল্ডাৰৰ বাবে কৰিব, তেওঁলোকক ITIৰ ফালৰ পৰা পাছ আউট চাৰ্টিফিকেট লাগিব, অৰ মেট্ৰিকুলেশ্যনছ, লগতে মেট্ৰিকুলেশ্যনছ পাছ আউট চাৰ্টিফিকেটো লাগিব। আৰু যিসকলে চুইপাৰৰ বাবে এপ্লাই কৰিব, তেওঁ সেইটো হ'ল আনস্কিল ট্ৰেড, তো সেইটোৰ বাবে মেট্ৰিকুলেশ্যনৰ চাৰ্টিফিকেটখন হ'লে হ'ল। আৰু আপোনালোকৰ ফিজ, এপ্লিকেশ্যনছ ফিজ হ'ব নীল, এক্স ছাৰ্ভিচমেনৰ যিসকল ফিজ আছে সেইটোও নীল হয়, আৰু ফিমেলৰ বাবে নীল হয়, আৰু যিসকল আদাৰ্ছ মানে ধৰক OBC বা জেনেৰেল, তেওঁলোকৰ বাবে লাগিব আপোনালোকৰ 100টকা। গতিকে বন্ধুসকল, যিসকল ইণ্টাৰেষ্টেড পাৰ্চন তেওঁলোকে এপ্লাই কৰোঁ বুলি ভাবিলে এপ্লাই কৰিব পাৰে। মই আপোনালোকক তলত ডিছক্ৰিপশ্যন বক্সত আপোনালোকৰ CISF-ৰ লিংকটো দি দিম, আপোনালোকে মন কৰিলে লিংক এপ্লাই কৰিব পাৰে। আৰু গোটেই ডিটেইলছ আৰু যদি কিবা আপডেট লাগে মই আপোনালোকক জনাই থাকিম। আৰু আগন্তুক ভিডিঅ'জবোৰ পাবৰ বাবে ভিডিঅ'টো প্লিজ লাইক, চেনেল লাইক কৰি দিব, আৰু নতুন কেছে প্লিজ ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকন টিপি দিব, যেন মই আগন্তুক ভিডিঅ'জবোৰ দিলে আপোনালোকে যেন নটিফিকেশ্যন পায়। মই এনেদৰে জব নটিফিকেশ্যনছৰ ভিডিঅ'জ লৈ পেলাই আহি থাকোঁ। মাজত অলপ গেপ পৰি গৈছিলে, অলপ নিজৰ পাৰ্চনেল প্ৰব্লেমছৰ বাবে, বেয়া নাপাব। থেংক ইউ।